এই বড়োলেণ্ড নলেজ ফেষ্টিভেল যি আয়োজন কৰা হৈছে সুন্দৰকৈ আয়োজন কৰা হৈছে মই ভবা নাছিলোঁ যে ইমান বাহিৰৰ ৰিচোর্স পাৰ্সন একেখন ঠাইত আহিব আৰু ক'ব বিভিন্ন ধৰণৰ তেওঁলোকৰ বক্তৃতা ৰাখিব বক্তব্য ৰাখিব সেই কথাটো বহুত ভাল লাগিলে সুন্দৰকৈ হৈছে আৰু আমিও এটা মিডিয়াৰ ইণ্টাৰেকশ্যন কৰিলোঁ ইয়াৰ লোকেল মিডিয়াৰ সকলৰ লগত বহুত ভাল লাগিলে সেইটো আৰু মই এইটো কথাই জোৰ দিব খুজিছোঁ যে এটা সময়ত আমি বড়োলেণ্ডক বহুত ভায়লেণ্ট জেগা বুলি জানিছিলোঁ আজি পিচফুললৈ গৈ আছে মানে এটা হিংসাৰ পৰা আমি শান্তিলৈ গৈ আছোঁ এইটোতো ট্ৰানজিশ্যন হৈ আছে কিন্তু সেই ট্ৰানজিশ্যনটো হৈছে ওৱান টাইম ষ্টৰী মই সেইটোকেই মোৰ আমি আজি এতিয়া বৈঠকত বহিছিলোঁ সেইটো কথা কৈছিলোঁ ওৱান টাইম কিন্তু এই বস্তুটোত এতিয়া ভেকুৱাম এটা ক্ৰিয়েট হৈ আছে ভেকুৱাম মানে এটা নিউজ ভেকুৱাম হৈ আছে মানে আপুনি সুদা শান্তি হ'লেই নহ'ব শান্তিৰ পিছত আপুনি কি কৰিব গতিকে মই কৈছোঁ যে ইয়াত এগ্ৰিকালচাৰেল এণ্টাৰপ্ৰিনাৰশ্বিপ হওক ইয়াত ধৰক আপোনাৰ ইণ্ডাষ্ট্ৰিয়েল এটা এটা মানে বাতাৱৰণ আহক এটা পৰিৱেশ এটা আহক তেতিয়াহ'লে কি হ'ব নিউজ ছাষ্টেইন কৰিব এতিয়া বৰ্তমান নিউজ ছাষ্টেইন নহয় ছাষ্টেইন কৰিবলৈ হ'লে ইয়াত আৰু বহুত বস্তুৰ প্ৰয়োজন হ'ব যেনেকৈ এতিয়া আপুনি যদি ভাবে বেংগালুৰু কি তেতিয়া আপুনি জানিব যে বেংগালুৰু হৈছে এনেকুৱা এখন ঠাই যি ঠাইত আপোনাৰ এণ্টাৰপ্ৰিনাৰশ্বিপ হয় ষ্টাৰ্টআপ হয় তেনেকুৱা ধৰণৰ কথাবিলাক মনলৈ আহে ঠিক সেইদৰে বড়োলেণ্ডেও এই অঞ্চলটো এটা আইডেণ্টিটি নিজৰ ক্ৰিয়েট কৰিব পাৰিব লাগিব যাতে এই অঞ্চলত হাজাৰজন এগ্ৰিকালচাৰেল এণ্টাৰপ্ৰিনাৰশ্বিপ হ'ল এণ্টাৰপ্ৰিনাৰ হ'ল তেওঁলোকে ইয়াৰ ফাৰ্মাৰৰ লগত কানেক্ট কৰি তেওঁলোকে ইয়াৰ প্ৰডিউচখিনি বাহিৰত বিক্ৰী কৰিছে ৰপ্তানি কৰিছে তেতিয়াহ'লে আপুনি কোনো দিল্লীৰ পৰা বা অইন ঠাইৰ পৰা সাংবাদিকক মাতি আনিব নালাগে তেওঁলোক নিজে আহিব ইয়ালৈ সেই প্ৰচেছটো আৰম্ভ কৰিব লাগিব মই সেই কথাটোতে মোৰ বক্তব্যখিনিতো মই গুৰুত্ব দিছিলোঁ দাদা প্ৰথম এই সাংবাদিকতাত আৰম্ভ কৰিছিলোঁ লেট নাইণ্টিজত ধৰক 97-98 সেই সময়ছোৱাত এনেকুৱা আছিলে যে মানে গোটেই নৰ্থ ইষ্টে অকল বড়োলেণ্ড এই অঞ্চল বুলিয়েই নহয় বিটিচি এৰিয়া বুলিয়েই নহয় গোটেই নৰ্থ ইষ্টত এনেকুৱা ধৰণৰ আছিলে যে 5 people killed in Nagaland 3 সেই নিউজবিলাক হৈছিলে ধৰক 10 people killed in Manipur সেইটো এটা নিউজ হৈছিলে পেজ ওৱানত নিউজ হৈছিলে কিন্তু এতিয়া যদি আপুনি চাই লাহে লাহে তেতিয়া দেখিব যে বহুত নিউজ লাহে লাহে বাহিৰত অহা আৰম্ভ হৈছে আৰু আমি সাধাৰণতে ভাবোঁ যে নেশ্যনেল মিডিয়াত নাহে আপুনি যেনেকৈ প্ৰশ্নটো কৰিছে আমি ভাবোঁ যে নেশ্যনেল মিডিয়া মানে 2-3 নিউজ চেনেল নিউজ সুধাটো নেশ্যনেল মিডিয়া মানেতো 2-3 নিউজ চেনেলেই নহয় বহুত প্ৰিণ্ট আছে যিবিলাকৰ বহুত বছৰ ধৰি মানে প্ৰিণ্ট মিডিয়াম আছে বা বেলেগ মিডিয়াম আছে আপুনি যদি সকলোকে যদি চাই তেতিয়াহ'লে দেখিব যে এই সময়ত মই ভাবোঁ এই মই 25 বছৰৰ সাংবাদিকতাত মই যি বুজিলোঁ বা শিকিলোঁ বৰ্তমান নৰ্থ ইষ্টৰ ওপৰত মই বিটিচি এৰিয়া বুলি ক'ব খোজা নাই নৰ্থ ইষ্টৰ ওপৰত এতিয়া অকণমান চিন্তা চৰ্চা বাঢ়িছে মানে আগতকৈ আৰু বহুত কিছুমান পজিটিভ নিউজ লাহে লাহে আহিবলৈ লৈছে পজিটিভ মানে কনষ্ট্ৰাকটিভ নিউজ আহিবলৈ লৈছে ঠিক আছে থেংক ইউ